সুপ্ৰভাত প্ৰিয়দৰ্শক আমাৰ চেনেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ আপুনি চাই আছে আজিৰ দিনটোৰ অসমীয়া ৰাখি ফল আজি ৰাতি বাৰ বাজি ষোল্ল মিনিট আঠাৱন্ন ছেকেণ্ডত অম্বুবাচী প্ৰবৃত্তি হ'ব আৰু এই অম্বুবাচী সময়ত এমাহ গাখীৰ খালে শৰীৰত বিষক্ৰিয়া নহয় বুলি কোৱা হয় আজি ইংৰাজী দুহেজাৰ চৌব্বিছ চনৰ জুন মাহৰ একৈছ তাৰিখ আৰু অসমীয়া ঊনৈছশ ছয়চল্লিছ শকাব্দৰ আহাৰ মাহৰ ছয় তাৰিখ আজি শুক্ৰবাৰ শুক্ল পক্ষ চতুৰ্দশী তিথি আৰু জ্যেষ্ঠ নক্ষত্ৰ আজি সূৰ্যোদয় হ'ব চাৰি বাজি একত্ৰিছ মিনিট পঁচপন্ন ছেকেণ্ডত আৰু আজি সূৰ্যাস্ত হ'ব ছয় বাজি ওঠৰ মিনিট পঞ্চাছ ছেকেণ্ডত আজিৰ দিনটোৰ ৰাহুকাল আছে পুৱা ন বাজি বিয়াল্লিছ মিনিটৰ পৰা দুপৰীয়া এঘাৰ বাজি পঁচিছ মিনিটলৈ আজিৰ দিনটোৰ বিশেষ শুভ সময় হ'ব আবেলি তিনি বাজি ঊনত্ৰিছ মিনিটৰ পৰা চাৰি বাজি এক মিনিটলৈ আজি জন্ম হলে জাতক জাতিকাৰ বিশ্বিক ৰাখি বিপ্লৱৰ্ণ আৰু দেৱাৰীগণ হ'ব আৰু যদি আজি আদ্যায়িত হয় তেতিয়া প্ৰতিহীনা যোগ হ'ব খাদ্যত আজি তেল মাটিমাহ মাছ মাংস আদি নিষিদ্ধ ৰাখিবলসমূহ আৰম্ভ কৰাৰ আগতে ভিডিঅ'টো লাইক কৰি দিবলৈ আপোনালোকক আমি অনুৰোধ জনাইছো আৰু এতিয়া জানি লওঁ কেনেদৰে পাৰ হব আপোনাৰ আজিৰ দিনটো ক্ৰমান্বয়ে মেখ ৰাখিৰ পৰা আপোনাৰ শাৰীৰিক দুৰ্বলতা আজি অনুভৱ হব পাৰে যদিও কৰ্মক্ষেত্ৰত নিয়ন্ত্ৰণো আপোনাৰ অক্ষত থাকিব কিন্তু কোনো ব্যক্তিগত সমস্যাৰ বাবে আপুনি আজি কৰ্ম আধাতে এৰিব লগাও হ'ব পাৰে নিবনুৱাই কোনো ব্যক্তিৰ লগত আজি সু সম্পৰ্ক স্থাপন কৰি বন্ধুৰ সংখ্যা বঢ়াব পাৰিব যাৰ বাবে আপোনাৰ দিনটো স্মৰণীয় হৈ ৰ'ব শিক্ষাৰ্থীয়ে বন্ধুৰ সংগত অধিক সময় নষ্ট কৰিও সুখী হ'ব পাৰিব আজি অৰ্থদ্ৰব্য আদি প্ৰাপ্তিটো আপোনাৰ আশা পূৰণ হ'ব ভুল বুজাবুজি বহাত প্ৰেমৰ পৰিৱেশ যাতে নিম্নগামী নহয় তালৈ লক্ষ্য ৰাখক কিন্তু আন কোনোবাই পুৰণা অৱহেলিত সমস্যা সমাধান কৰি আজি সুখী হ'ব পাৰিব গৃহত ধৰ্মীয় কৰ্মত অংশগ্ৰহণৰ বাবে চমু পাৰিবাৰিক ভ্ৰমণ আনন্দৰ হ'ব আনহাতে কোনো প্ৰতিবেশীৰ আচৰণে আপোনাক সংযম বঢ়াবলৈ প্ৰৰচিত কৰিব পাৰে ব্যৱসায়ত উপাৰ্জন থাকিব যদিও পৰিৱেশ উন্নত বুলিব নোৱাৰি আজি আপোনাৰ শাৰীৰিক পৰিশ্ৰমো বাঢ়িব আপোনাৰ আজি বগা ৰঙাৰ ছয় সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰঙ আৰু দুই সংখ্যা অধিক অশুভ হব এইবাৰ আমি আহো ৰাখিলৈ আজি ভ্ৰমণ সংক্ৰান্ত কাৰণত আপোনাৰ কৰ্ম পৰিৱৰ্তন হব যদিও কৰ্মৰ সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণো অক্ষত থাকিব নিবনুৱাই আজি কোনো গুৰুত্বপূৰ্ণ সমস্যা সমাধান কৰি সন্তুষ্টি লাভ কৰিব পাৰিব নতুন আৰ্থিক সংযোগেও আজি আপোনাৰ মনোবল বঢ়াব শিক্ষাৰ্থীৰ উচ্চ শিক্ষা গ্ৰহণৰ আশা আজি পূৰণ হ'ব সুনাম অৰ্জনৰ কোনো নতুন সংযোগেও আজি আপোনাক উৎসাহ থাকিব প্ৰেমৰ দিশত নতুন ব্যক্তিৰ লগত হোৱা পৰিচয় আকৰ্ষক হ'ব কিন্তু ইয়াত বিশেষ কোনো নিৰ্ণয় লোৱাটো আজি বুদ্ধিমানৰ কাম নহ'ব গৃহত কোনো সম্পদ ক্ৰয় কৰি পাৰিবাৰিক সুখ বঢ়াব পাৰিব কোনো আত্মীয় ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰি আপুনি সুখী হ'ব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু কলা ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ মিথুন ৰাখিলৈ কৰ্মক্ষেত্ৰত আপোনাৰ কোনো কৰ্মৰ বাবে যাতে আপুনি আনৰ সমালোচনাৰ সন্মুখীন হ'ব নালাগে আজি তাৰ প্ৰতি আপুনি লক্ষ্য ৰাখিব লাগিব শিক্ষাৰ্থীয়ে কোনো উন্নয়নমূলক কৰ্মত অংশগ্ৰহণ কৰি আজি নতুন অভিজ্ঞতা সঞ্চয় কৰিব পাৰিব আজি ক্ৰীড়া আদি প্ৰতিযোগিতামূলক ক্ষেত্ৰতো আপুনি সুনাম অৰ্জন কৰিব পাৰিব নিবনুৱাই ভুল সিদ্ধান্ত গ্ৰহণত যাতে আৰ্থিক ক্ষতিৰ সন্মুখীন নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক প্ৰিয় ব্যক্তিৰ অনুপস্থিতিত অহেতুক আপুনি আজি চিন্তিত হ'ব পাৰে যদিও পৰিৱেশ আপোনাৰ পক্ষত থাকিব সংযোগত সুখ থাকিব গৃহত আপোনজনৰ স্বাস্থ্যৰ বাবে আজি আপোনাৰ সামান্য ধন খৰচ হ'ব পাৰে আনহাতে আন বিভিন্ন সৰু সৰু সমস্যাটো আজি আপোনাৰ খৰচ বাঢ়িব ব্যৱসায়ত উপাৰ্জনত আপোনাৰ সন্তুষ্টি থাকিব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ কৰ্কট ৰাখিলৈ কৰ্মক্ষেত্ৰত কোনো ব্যক্তিক আপুনি শাৰীৰিক সহযোগিতা কৰি যাতে নিজৰ গুৰুত্বপূৰ্ণ কৰ্ম পিছলৈ থাকি নাযায় তাৰ প্ৰতি লক্ষ্য ৰখাও আৱশ্যক আনহাতে আজি জ্যেষ্ঠ বিষয়াৰ সিদ্ধান্তটো আপুনি অসন্তুষ্ট হ'ব পাৰে নিবনুৱাই কোনো সামাজিক উন্নয়নমূলক কৰ্মত জড়িত থাকি আজি সন্তুষ্টি লাভ কৰিব পাৰিব দিনটো ব্যস্ততাৰে অতিক্ৰম হ'ব শিক্ষাৰ্থীৰ কোনো সংযোগ লাভৰ বাবে উদ্বিগ্নতা বাঢ়িব কিন্তু দিনৰ শেষলৈ আপোনাৰ শুভ সংযোগ লাভত মনোবল বাঢ়িব ভুল বুজাবুজিবশতঃ প্ৰেমৰ পৰিৱেশ যাতে নিম্নগামী নহয় তাৰ বাবে আপোনাক সাৱধানতাৰ প্ৰয়োজন কোনো মাংগলিক কৰ্মত আজি আপুনি ব্যস্ত থাকিব লাগিব গৃহত পুৰণা সমস্যা সমাধানত আজি আপোনাৰ খৰচ বাঢ়িব আপোনাৰ আচৰণ বা বাক্য বিভ্ৰাটৰ ফলত যাতে গৃহ পৰিৱেশৰ আনন্দ নকমে তাৰ প্ৰতিও আপুনি আজি লক্ষ্য ৰখা আৱশ্যক ব্যক্তিগত সমস্যাৰ বাবে ব্যৱসায় আজি আপুনি আধাতে এৰিব লগা হ'ব পাৰে কিন্তু অৰ্থা কামত আপোনাৰ সন্তুষ্টিও থাকিব আপোনাৰ আজি বগা ৰঙাৰ ছয় সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰঙাৰ দুই সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ সিংহ ৰাখিলৈ বিভিন্ন ব্যক্তিগত বেমেজালিৰ বাবে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে আপোনাৰ আজি চমু ভ্ৰমণৰ যোগো আছে শিক্ষাৰ্থীয়ে বন্ধুৰ সংগত কৰা কোনো কৰ্মৰ বাবে যাতে নিজৰ সুনামত আঘাত নপৰে তাৰ প্ৰতি আজি মনোযোগী হ'ব লাগিব আজি নিবনুৱা ভ্ৰমণ কষ্ট কৰাৰো ব্যয়বহুল হ'ব অসাৱধানতা অৱশতঃ আপুনি যাতে আৰ্থিক সমস্যাত নপৰে তাৰ বাবে সাৱধানতা লোৱাও আৱশ্যক প্ৰিয়জনৰ সংগত আজি আপুনি এটা আনন্দেৰে ভৰপূৰ দিন অতিবাহিত কৰিব পাৰিব কোনো কোনোৱে বিবাহৰ সংযোগতো অগ্ৰগতি লাভ কৰি নিজৰ আশা পূৰণ কৰিব পাৰিব গৃহত মাংগলিক কৰ্ম আয়োজনৰ ৰোগ দূৰৰ কোনো আত্মীয়ৰ শুভ সংবাদেও আজি গৃহসুখ বৃদ্ধি কৰিব ব্যৱসায়ে আজি আৰ্থিক সমস্যাৰ সন্মুখীন হব লগা হব পাৰে আজি অপ্ৰয়োজনীয় ক্ষেত্ৰসমূহৰ ওপৰতো আপুনি মনোযোগ বঢ়াব লাগিব আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক হ'ব থাকিব আৰু বেঙুনীয়া ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ কন্যাৰাশিলৈ বিভিন্ন সমস্যা আৰু মানসিক অৱসাদৰ ফলত যাতে আপুনি কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতি অধিক সাৱধানী হওক আনহাতে কৰ্মক্ষেত্ৰৰ কোনো শুভ সংবাদে আজি আপোনাৰ পুৰণা আশাও পূৰণ কৰিব নিবনুৱাই যিকোনো কাৰণতে বন্ধুৰ লগত বাদ বিবাদ নহ'বলৈ যত্ন লোৱা আৱশ্যক আজি শিক্ষাৰ্থীয়েও ভুল সিদ্ধান্ত গ্ৰহণত উচ্চ শিক্ষা গ্ৰহণৰ কোনো সুযোগ যাতে নেহেৰাই তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব আজি আপুনি নিজৰ স্বাস্থ্যৰ প্ৰতিও মনোযোগ বঢ়োৱা আৱশ্যক প্ৰেমৰ দিশত আজি আপোনাৰ এনে কোনো ব্যক্তিৰ লগত পৰিচয় হ'ব যি আপোনাক গভীৰভাৱে প্ৰভাৱান্বিত কৰিব আন কোনোবাৰ প্ৰিয়জনৰ আচৰণ আজি অসন্তোষৰ কাৰণ হ'ব পাৰে দূৰৰ আত্মীয়ৰ শুভ সংবাদে গৃহসুখ বৃদ্ধি কৰিব ধৰ্মীয় কৰ্মত আপুনি অংশগ্ৰহণ কৰি সুখী হ'ব পাৰিব ব্যৱসায়ৰ পৰিৱেশ উন্নত বুলিব পৰা নাযায় বিভিন্ন ব্যক্তিগত সমস্যাৰ বাবে আজি আপুনি পৰিৱেশৰ পৰা আধাতে আঁতৰি থাকিব লগাও হ'ব পাৰে আপোনাৰ আজি বগা ৰঙাৰ দুই সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰঙাৰ ছয় সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহো তোলা ৰাখিলৈ কৰ্মক্ষেত্ৰত কোনো জ্যেষ্ঠ ব্যক্তিৰ লগত আজি আপোনাৰ সু সম্পৰ্ক স্থাপন হব আনহাতে কোনো ব্যক্তিগত সমস্যাৰ বাবে আপুনি কৰ্ম আধাতে পৰিৱৰ্তন কৰিব লগা হব পাৰে নিবনুৱা ভ্ৰমণ সফলতাৰে পৰিপূৰ্ণ থাকিব নতুন কোনো সংযোগতো আপুনি আৰ্থিক প্ৰতিষ্ঠাৰ আশা লাভ কৰিব পাৰিব আজি শিক্ষাৰ্থীত উচ্চ শিক্ষাৰ আশা পূৰণ হব নতুন কোনো ব্যক্তিৰ লগত হোৱা পৰিচয়ে আপোনাৰ সৎ বন্ধুৰ সংখ্যাও বঢ়াব প্ৰিয়জনৰ সংগত আপুনি এটা শ্ৰেষ্ঠতম দিন আজি অতিবাহিত কৰিব পাৰিব আন কোনোবাই সম্পৰ্কক আজি স্থায়িত্ব প্ৰদান কৰি আনন্দিত হ'ব পাৰিব পুণ্য কৰ্মত অংশগ্ৰহণ কৰি আপুনি আনন্দেৰে দিনটো অতিবাহিত কৰিব সকলো দিশতে পুত্ৰ কন্যাৰ সহযোগেও আপোনাক আজি সন্তুষ্টি প্ৰদান কৰিব ব্যৱসায়ত অৰ্থ সমস্যাই আপোনাক চিন্তাত ৰাখিব আনহাতে নতুন কোনো আৰ্থিক সংযোগে আপোনাক আৰ্থিক সফলতাৰ আশা দিব আপোনাৰ আজি বগা ৰঙাৰ ছয় সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰঙাৰো দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ বিশ্বিক ৰাখিলৈ কৰ্মক্ষেত্ৰত ন্যায়প্ৰাপ্তিৰ বিলম্বৰ সংবাদে আপোনাক আজি চিন্তিত কৰিব পাৰে আজি কোনো দিশত আপুনি সহকৰ্মী বন্ধুৰ সহযোগত উপকৃত হ'ব নিবনুৱাই ঘনিষ্ঠ বন্ধুৰ লগত হোৱা বিবাদত যাতে মন কষ্ট নাপায় তাৰ প্ৰতি যত্ন লওক দিনটোৰ সৰহখিনি সময় আজি আপোনাৰ অপব্যৱহাৰ হ'ব পাৰে শিক্ষাৰ্থীয়ে স্বাস্থ্যজনিত কাৰণত শিক্ষাৰ পৰিৱেশ নিম্নগামী নহ'বলৈ যত্ন ল'ব লাগিব কোনো কাৰণত আজি আপুনি আপোনাৰ অভিভাৱকৰ চাপো সহ্য কৰিব লাগিব প্ৰেমৰ দিশত সম্পৰ্কই আজি বাস্তৱ ৰূপ পোৱাত অগ্ৰগতি লাভ কৰিব কোনোৱে প্ৰয়োজনীয় সময়ত প্ৰিয় ব্যক্তিৰ সহযোগত কোনো দিশত উপকৃত হ'ব গৃহত দূৰৰ কোনো আত্মীয়ৰ শুভ সংবাদে আপোনাক চিন্তাত ৰাখিব পাৰে স্বাস্থ্যজনিত কাৰণত সামান্য খৰচ হ'ব পাৰে হলেও গৃহসুখত ইয়াৰ প্ৰভাৱ নপৰে ব্যৱসায়ীয়ে পুৰণা প্ৰাপ্যধনৰ আদায় প্ৰাপ্তিত অৰ্থচিন্তাৰ পৰা মুক্ত হ'ব পাৰিব আজি আপুনি ভূমি বাহন আদিৰ সমস্যা সমাধান কৰিও সন্তুষ্টি লাভ কৰিব আপোনাৰ আজি বগা ৰঙাৰ দুই সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰঙাৰো আঠ সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ ধনুৰাশিলৈ আজি কৰ্মক্ষেত্ৰত সহকৰ্মী বন্ধু আৰু বৰিষ্ঠ বিষয়া সহযোগত আপুনি উপকৃত হ'ব কোনো অপ্ৰত্যাশিত সংবাদত অকস্মাত আপুনি আজি কৰ্ম পৰিৱৰ্তনো কৰিব লগা হব পাৰে নিবনুৱাই কোনো সংযোগ লাভৰ বাবে দিনটো অপেক্ষা কৰিব লাগিব বন্ধুৰ পৰামৰ্শত কোনো দিশত যাতে আপুনি ক্ষতিগ্ৰস্ত নহয় তাৰ প্ৰতিও সাৱধানতা লোৱা আৱশ্যক প্ৰতিযোগিতামূলক ক্ষেত্ৰত অংশগ্ৰহণ কৰি শিক্ষাৰ্থীয়ে আজি সুনাম অৰ্জন কৰিব পাৰিব কিন্তু আজি আপুনি আপোনাৰ স্বাস্থ্যত কোনো প্ৰকাৰে আঘাত নাপাবলৈও সাৱধানতা ল'ব লাগিব ভুল বুজাবুজিবশতঃ প্ৰেমৰ পৰিৱেশৰ আনন্দ যাতে নিম্নগামী নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক বিতৰ্ক আদি হয় যদি অবাবত আপুনি মনো কষ্ট ভোগ কৰিব লগা হ'ব পাৰে গৃহ পৰিৱেশত ধৰ্মীয় কৰ্মত আজি আপুনি ব্যস্ত থাকিব লাগিব আজি কোনো বিশেষ সম্পদ ক্ৰয় কৰিও আপুনি গৃহসুখ বঢ়াব পাৰিব ব্যৱসায়ীয়ে কোনো ব্যক্তিক আৰ্থিক সহযোগিতা প্ৰদান কৰি যাতে নিজৰ আৰ্থিক পৰিৱেশ দুৰ্বল নহয় তাৰ প্ৰতি সাৱধানতা লওক ইয়াৰ ফলত আগলৈ আপুনি অহেতুক চিন্তিত হ'ব পাৰে আপোনাৰ আজি বেঙুনীয়া ৰং আৰু আঠ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ মকৰ ৰাশিলৈ আপোনাৰ কোনো সিদ্ধান্তত ঘনিষ্ঠ সহকৰ্মী অসন্তুষ্ট নহবলৈ লক্ষ্য ৰাখক আজি আপোনাৰ কোনো কৰ্মৰ বাবে যাতে আজি আপুনি আনৰ সমালোচনাৰ সন্মুখীন নহয় তাৰ প্ৰতিও সাৱধানতা ল'ব লাগিব নিবনুৱাই কৰা কোনো কৰ্মৰ বাবে আজি নিজৰ সুনাম বঢ়াব পাৰিব ইয়াৰ ফলত নতুন বন্ধু বৃদ্ধি হোৱাৰ লগতে সমাজত আপোনাৰ মানুহ বাঢ়িব কোনো দিশত হোৱা সামান্য বিফলতা শিক্ষাৰ্থীৰ আজি দুশ্চিন্তাৰ কাৰণ হ'ব পাৰে আজি আপুনি নিজৰ স্বাস্থ্যৰ প্ৰতিও অধিক মনোযোগী হ'ব লাগিব আপোনাৰ আচৰণত আজি আপোনাৰ প্ৰিয়জন যাতে অসন্তুষ্ট নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক আজি ভুল বুজাবুজি নহ'বলৈও আপোনাৰ নিজৰ আত্মবিশ্বাস বঢ়াব লাগিব গৃহত পুণ্য কৰ্ম নাশগ্ৰহণ কৰি আপুনি সুখী হ'ব পাৰিব কোনো আপোনজনৰ স্বাস্থ্যৰ বাবে সামান্য ধন আপোনাৰ ক্ষয় হয় হ'লেও গৃহসুখো অক্ষত থাকিব ব্যৱসায়ে নিজৰ অৰ্থ সমস্যা থকাৰ পাছতো কোনো ব্যক্তিক আৰ্থিক সহযোগিতা প্ৰদান কৰি সন্তুষ্টি লাভ কৰিব পাৰিব আনহাতে আজি উপাৰ্জন কম হোৱাত আপোনাৰ চিন্তাও হ'ব পাৰে আপোনাৰ আজি বগা ৰঙাৰ দুই সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰঙাৰ ছয় সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কুম্ভৰাশিলৈ স্বাস্থ্যজনিত কাৰণত যাতে আপুনি কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ বাবে যত্ন লওক কিন্তু কৰ্মৰ সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণো অক্ষত থাকিব শিক্ষাৰ্থীয়ে আজি উচ্চ শিক্ষাৰ আশা পূৰণ হ'ব আজি অৰ্থ দ্ৰব্য আদি প্ৰাপ্তিটো আপোনাৰ আশা পূৰণ হ'ব আৰু আনন্দ বাঢ়িব নিবনুৱাই কোনো পুৰণা বন্ধুৰ সংগত দিনটো অতিক্ৰম কৰি সুখী হ'ব আনহাতে আজি আপোনাৰ সঞ্চিত ধন ক্ষয় হ'ব প্ৰিয়জনৰ সংগত কিছু উন্নত সময় অতিবাহিত কৰি আপুনি সুখী হ'ব পাৰিব যদিও এয়া দিনৰ শেষলৈহে সম্ভৱ হ'ব গৃহত অৰ্থ সমস্যাই আপোনাক আমনি কৰিব মতৰ পাৰ্থক্যই গৃহসুখ নকমাবলৈও আপুনি যত্ন ল'ব লাগিব ব্যৱসায়ত অৰ্থাগমত সন্তুষ্টি থাকিব যদিও আজি কোনো পুণ্য কৰ্মত আপোনাৰ খৰচ বাঢ়িব আপোনাৰ আজি বগা ৰঙাৰ ছয় সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰঙাৰো আঠ সংখ্যা অধিক অশুভ হ'ব শেষত আহোঁ আমি মীন ৰাখিলৈ কৰ্মক্ষেত্ৰত আপুনি আশা কৰি থকা কোনো শুভ সংবাদ আজি লাভ কৰিব কিন্তু কোনো অপ্ৰত্যাশিত কাৰণত কৰ্মৰ পৰা আপুনি আজি আধাতে আঁতৰি আহিব লগাও হ'ব পাৰে নিবনুৱাই কোনো ব্যক্তিৰ অবাঞ্চিত পৰামৰ্শত নিজৰ সংযম আজি বঢ়াব লগা হ'ব আজি আপোনাৰ চমু ভ্ৰমণো কষ্টকৰ হ'ব শিক্ষাৰ্থীয়ে কোনো দিশত সফলতা অৰ্জনৰ বাবে নিজৰ প্ৰচেষ্টা বঢ়াব লাগিব আনহাতে আজি আপোনাৰ সকলো প্ৰকাৰ সিদ্ধান্ত আপুনি শুদ্ধও প্ৰমাণিত কৰিব পাৰিব প্ৰিয় ব্যক্তিৰ সহযোগত কোনো বিশেষ দিশত আজি আপুনি উপকৃত হ'ব প্ৰিয়জনৰ সংগতো আপুনি কিছু উন্নত সময় আজি অতিবাহিত কৰিব পাৰিব আত্মীয় ধৰ্মীয় কৰ্মত পাৰিবাৰিক অংশগ্ৰহণ কৰি সুখী হ'ব আজি ভোগবিলাস বিনোদনত আপোনাৰ খৰচ বাঢ়িব ব্যৱসায়ীয়ে পুৰণা প্ৰাপ্যধনৰ আদায় প্ৰাপ্তিত অৰ্থচিন্তাৰ পৰা মুক্ত হ'ব পাৰিব কিন্তু পৰিৱেশত আজি আপোনাৰ উপাৰ্জনো কমিব আপোনাৰ আজি বগা ৰঙাৰ ছয় সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰঙাৰ আঠ সংখ্যা অধিক অশুভ হ'ব প্ৰিয়দৰ্শক অনুগ্ৰহ কৰি আজিৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব লগতে আজি ৰাশিফল চাই আপুনি কেনে পালে আৰু আপোনাৰ কেনেদৰে মিলিছে আমাক কমেণ্ট কৰি জনাব কোনো ধৰণৰ প্ৰশ্ন থাকে যদি কমেণ্ট বক্সত লিখক আমি আপোনাক সহায় কৰি আনন্দিত হ'ব পাৰিম অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ